Prideest Entertainment's presence. Dipon aru mur majot divorce nai gotike diponor ei khontanor upor sompurna odhikar ase odhikar he jone he pai jijone nijor daitto palon kore ma tumi ji kolo moi ei kam ketio koribon aru moi ketio ebosor nokorao police dadar gari khon paise mane dada kot dada kon na janu bo mo ma hote koi thoka hunisu deta kintu police station goise he bhogoban আজি ইমান দিনৰ পাছত যে মানুহটোৰ কিবা সংকুত্ৰ ওলাইছে বা মাক হ'ব ওলাইছে কি তুমি ধেমালি কৰা নাইতো নাই প্ৰথমতে আমাৰো বিশ্বাস হোৱা নাছিল কিন্তু টেষ্টৰ ৰিপৰ্ট ওলোৱাৰ পাছতে আমি কনফাৰ্ম হ'লো তাৰ মানে আগৰ ৰিপৰ্টটো ফেক আছিল বায়ে আপোনাক এতিয়াও বহুত মিছ কৰে কিন্তু তাইৰ ওচৰতো একো উপায় নাই মই আপোনাক জনাবলগীয়া কথাখিনি জনালো গতিকে আপুনি কিবা এটা কৰক মই এতিয়া সেই ডক্টৰজনৰ ওচৰলৈ যাওঁ আৰু কেনেবাকৈ যদি তাৰ ৰিপৰ্ট মিছা বুলি প্ৰমাণিত হয় মই তাক ৰাজ যদি গাড়ীখনৰ ভিতৰত নাছিল গোল কলৈ সেইটোৱেইতো ধৰিব পৰা নাই এতিয়া চিবিআই কেছটো নতুনকৈ অনুসন্ধান আৰম্ভ কৰিছে আশা কৰা হৈছে সোনকালে কিবা এটা পজিটিভ ৰিজাল্ট পোৱা যাব বুলি কি অঁ দীপন এতিয়া ডক্টৰজনৰ ওচৰলৈ গৈছে কিন্তু তাক অকলে যাব দিব নালাগিছিল সি অকলে যোৱা নাই বাইদেউ কমলো তাৰ লগত গৈছে ভালেই কৰিলা কিন্তু টেষ্টৰ ৰিপৰ্টটো কেনেকৈ ভুল আহিব পাৰে কথাটো শুনি ময়ো আচৰিত হৈছোঁ দীপন অহাৰ পিছতে সকলোবোৰ কথা ভালদৰে গম পোৱা যাব চোৱাচোন সিহঁতৰ সংসাৰত ইমান ডাঙৰ কেৰুণটো এই ৰিপৰ্টটোৰ কাৰণেই লাগিল আৰু এতিয়া যদি সেই ৰিপৰ্টটো মিছা বুলি প্ৰমাণিত হয় তেনেহ'লে সেই ডক্টৰজনৰ ওপৰত একশ্যন ল'বই লাগিব মই কথাটো মাক জনাওঁ নেকি মায়ে বা কি পৰামৰ্শ দিয়ে এতিয়াই নালাগে দীপনহঁত আহিলেও তাৰপিছত ভালদৰে কথাটো জানিলে মাক জনোৱাটো ভাল হ'ব আপুনি ঠিকেই কৈছে বাইদেউ দীপন অহালে বাচ্চাটোৱে ভাল হ'ব তেনেহ'লে অঁ হেল্ল' অনুপ হেল্ল' তুমি আহি পালা আজি ৰাতিপুৱা আহি পালোহি তোমাক মই বহুত মিছ কৰিছোঁ জানানে তুমি ভালে আছা ময়ো তোমাক বহুত মিছ কৰিছোঁ তুমি ভালে আছানে নাই মই ভালে নাই অ' কিয় কি হৈছেনো দীপনদা আৰু নন্দিতা বৌৰ মাজত বহুত কিবা কিবি হৈ গ'ল জানানে নন্দিতা বৌয়ে ঘৰ এৰিও গুচি গ'ল কি আৰু লগতে ৰাজদাৰো ইমান দিনে একো খবৰ নাই সি সেইদিনাখন মানুহটো ফাৰ্ম হাউচ যাম বুলি ওলাই গ'ল তাৰপিছত আৰু অহাই নাই অ' মাই গড ইমানবোৰ ঘটনা হৈ গ'ল মোৰ জানানে ৰাজদাৰ কাৰণে বিৰাট টেনশ্যন হৈছে অনু প্ৰিয়া বৌ অনবৰতে কান্দি থাকে প্ৰিয়া বৌ একেবাৰে ভাগি পৰিছে মিলি তুমি ভাগি নপৰিবা তুমি প্ৰিয়াৰ ওচৰত থাকিবা আৰু তোমালোকে যদি এনেকৈ ভাগি পৰা প্ৰিয়াক কোনে সান্তনা দিব তুমি সময় পালে আমাৰ ঘৰলৈ আহিবা যাম দিয়া ৰাখিছোঁ দিয়া এতিয়া ঠিক আছে দিয়া বাই আহিলি দীপন কমল ডাক্তৰে কি ক'লে দীপন নক কিয় কিনো কম বৰমা সকলোবোৰ মোৰে ভুল আৰু সেই ভুলৰ শাস্তি এতিয়া নন্দিতাই ভোগ কৰি আছে কি নকাই পকাই কৈ আছ কথাবোৰ ভালকে নকওঁ কিয় কমল তুমিয়ে কোৱাচোন কি হৈছে বাইদেউ আমি দুটাই নন্দিতাৰ মেডিকেল ৰিপৰ্ট লিখা সেই ডক্টৰজনৰ ওচৰলৈ গৈছিলোঁ ডাক্তৰে ক'লে আহিব পাৰোঁনে ইয়েছ কামিং বহক কওক আপোনালোকক কেনেদৰে সহায় কৰিব পাৰিম আগতে এই ৰিপৰ্টটো ভালদৰে চাই লওক কি আছে ইয়াত আপুনিয়ে দিয়া ৰিপৰ্ট ভালদৰে চাই লওক আপুনিয়ে এই ৰিপৰ্টটো দিছিল যে নন্দিতা বৰুৱা মানে মোৰ পত্নী কেতিয়াও মা হ'ব নোৱাৰে ৰাইট হয় হয় তেখেত মা হ'ব নোৱাৰে নোৱাৰে
তেনেহলে এতিয়া নন্দিতা প্রেগনেন্ট কেনেকৈ? কি হল? মনে মনে আছে যে উত্তর নিজে কিয়? যেতিয়া আপোনাৰ ওপৰত আমি পুলিচৰ ওচৰত গৈ কমপ্লেইন কৰিম তেতিয়া সকলো উত্তৰ ওলাই যাব। চাওক ডক্টৰ, আচলতে আমি আপোনাৰ ওচৰলৈ আহিছিলোঁ কথাবোৰ এবাৰ আলোচনা কৰিবলৈ, কিন্তু আপুনি যদি কথাবোৰ একো উত্তৰ নিদিয়ে আমিতো বেলেগ একশ্যন ল'বলৈ বাধ্য হ'ম। প্লিজ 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 এনেকুৱা নকৰিব। তেনেহ'লে আপুনি কওক এইবোৰ কেনেকৈ হ'ল? চাওক ডক্টৰ, সাধাৰণতে আপোনাৰ দৰে ডক্টৰে তেনেকুৱা ভুল নকৰে। আপুনি কথাবোৰ পাছত হ'লেও গম পাব লাগিছিল। হয়তো গম পাইছিল। আপুনি এজন ইমান নাম কৰা ডক্টৰ, আপুনি কথাবোৰ পাছত হ'লেও আমাক জনাব লাগিছিল। কওক আপুনি নিৰুত্তৰ কিয়? নে একেবাৰে কোৰ্টতে মুখ খুলিব। আপুনি জানেনে আপোনাৰ এটা ভুলৰ কাৰণে মোৰ গোটেই জীৱনটো সলনি হৈ গ'ল। মই কিমান প্ৰব্লেম ফেচ কৰিব লগা হৈছে সেইটো হয়তো আপুনি অনুমানো কৰিব নোৱাৰে। এই সকলোবোৰৰ কাৰণে কেৱল মাত্ৰ আপুনিয়েই দায়ী। মোৰ ভুল হৈ গ'ল, মোক মাফ কৰি দিয়ক। মই টকাৰ লোভত পৰিহে এনেকুৱা কাম কৰিবলগীয়া হৈছিল। মই এবাৰো ভাবি নাচালোঁ যে ইয়াৰ পৰিণতি কি হ'ব পাৰে। প্লিজ প্লিজ মোক ক্ষমা কৰি দিয়ক, মই কোৰ্ট কাছাৰী জামেলাত সোমাব নোখোজোঁ। আপোনাক টকা কোনে দিছিল? কোনে দিছিল টকা? মোক আচলতে মে আই কাম ইন? ইয়েছ কাম ইন। হয় কওকচোন, আপোনাৰ কি প্ৰব্লেম? হোৱাট ইজ দিছ? এইখন 1,00,000 টকাৰ চেক। আপুনি যদি বিচাৰে তেনেহ'লে মই অংকটো আৰু অলপ আগবঢ়াই নিব পাৰোঁ, কিন্তু তাৰ বিনিময়ত আপুনি মোৰ সৰু কাম এটা কৰি দিব লাগিব। কি কাম? আপোনাৰ ওচৰলৈ অহা এই মানুহজনীৰ ফেক ৰিপৰ্ট এটা বনাই দিব লাগে। তাৰমানে আপুনি মোক ঘোচ দিব বিচাৰিছে? শুনক, মই তেনেকুৱা কাম নকৰোঁ। মোৰ তাৰ ৰেপুটেশ্যনৰ কথা আছে। তাই ক'ত হাৰি যাব? তাইক মই বিচাৰি উলিয়ামেই। মায়ে যেনেকৈ এবৰ্চন কৰা কথাটোত লাগি আছে, মোৰ ভয়ে হয় যদি কিবা কাৰণত মই মাৰ জেদৰ আগত হাৰ মানিবলগীয়া হয়। তোমাৰ কথাটোত সত্যতা আছে। এতিয়া মোৰো সন্দেহ হৈছে ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত পল্লৱীৰ হাত থাকিবও পাৰে। তুমি কোৱা কথাবোৰ সঁচা, মইহে বুজাত দেৰি হয়। তাৰমানে আপুনি মোক ঘোচ দিব বিচাৰিছে? শুনক, মই তেনেকুৱা কাম নকৰোঁ। মোৰ তাৰ ৰেপুটেশ্যনৰ কথা আছে। এদিন এটা ফেক ৰিপৰ্ট উলিয়ালে আপোনাৰ ৰেপুটেশ্যন শেষ হৈ নাযায়। আপুনি ভালদৰে ভাবি চাওক, এটা সামান্য ৰিপৰ্ট সলনি কৰি দিয়াৰ বাবদ 1,00,000 টকা পাব। ইয়াত হয়তো আপুনি সেইটো মাহিলীহে পায়। মোক 2,00,000 টকা লাগিব। চেক দিলে হ'বনে? হ'ব হ'ব, চেক দিলেও হ'ব। এয়া লওক। দিয়ক। চাব যাতে কোনো গণ্ডগোল নোহোৱাকৈ কামটো হৈ যায়। চিন্তা নকৰিব, কাম হৈ যাব। আপুনি বিচৰা ধৰণে সকলো কামেই হৈ যাব। ভাল, চাব যাতে কোনো ধৰণৰ ভুল নহয়, নহ'লে মইতো বিপদত পৰিমেই, লগতে আপোনাৰো বিপদ হ'ব। বুজি পাইছে নহয় মই কি কৈছোঁ? বুজিছোঁ। ইমান টকাৰ বিনিময়ত মই যিকোনো কামেই কৰিব পাৰিম। তাৰমানে এই সকলোবিলাক পল্লৱীয়ে কৰিছিল, মই ঠিকেই ধৰিছিলোঁ। মোক ক্ষমা কৰি দিয়ক, মই টকাৰ লোভত পৰি সকলো পাহৰি গৈছিলোঁ। আপুনি কেৱল আমাকে অন্যায় কৰা নাই, আপুনি নিজৰ প্ৰফেশ্যনক অন্যায় কৰিছে। মানুহে ডক্টৰক ভগৱানৰ দৰে বিশ্বাস কৰে, কিন্তু আপুনি আপুনি মানুহৰ বিশ্বাসক অনেক অপমান কৰিছে। ইয়াৰ শাস্তি আপুনি পাবই লাগিব, যাতে আন কোনো ডক্টৰে নন্দিতাৰ দৰে আন ছোৱালীৰ জীৱনৰ লগত খেলা কৰিব নোৱাৰে। প্লিজ
প্লিজ মোক ক্ষমা কৰি দিয়ক। আগলৈ আৰু মই কেতিয়াও ভুল নকৰোঁ। ভুল নহয়, আপুনি অপৰাধ কৰিছে। ভুল কৰিলে মানুহৰ ক্ষমা থাকে আৰু অপৰাধ কৰিলে মানুহে শাস্তি পায়। মই আপোনালোকৰ ভৰিত ধৰিছোঁ, মোক এনেকুৱা নকৰিব। মোৰ পৰিয়াল আছে, মোৰ পৰিয়ালটো মই কি কৰি খুৱাম? এইবোৰ কৰাৰ আগতে আপুনি এবাৰ চিন্তা কৰি চাব লাগিছিল। বলা দীপন, কি তই এইবোৰ কি কৈছ? অঁ বাইদেউ, এই সকলোবোৰ পল্লৱীয়ে কৰিছে। তাই ইমান তললৈ নামিব পাৰিলে? যিজনী ছোৱালীয়ে আনৰ সংসাৰ ভাঙি এনেকুৱা কাম কৰিব পাৰে তাই ইয়াতকৈ বহুত তললৈ নামিব পাৰে। তাই ক'ত হাৰি যাব? তাইক মই বিচাৰি উলিয়ামেই। মোৰ জীৱনত ইমানবোৰ প্ৰব্লেম ক্ৰিয়েট কৰি তাই শান্তিত থাকিব নোৱাৰে। মোৰ সন্দেহ হৈছে ঘৰখনত হৈ থকা অশান্তি সমস্যাৰ কাৰণ তাই। তই ঠিকেই কৈছ কমল, তাই অহাৰ পৰাই ঘৰখনত এনেকুৱা হৈছে। এটাৰ পিছত এটা সমস্যাই লগ নৰা হৈছে। নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে তাই যদি মেডিকেল ৰিপৰ্ট সলনি কৰিব পাৰে তেনেহ'লে তাই কি নোৱাৰে? বাকীবোৰতো তাইৰ কাৰণে তেনেই সহজ। আপুনি ঠিকেই কৈছে বাইদেউ, আমি পল্লৱীক বিশ্বাস কৰি বহুত ডাঙৰ ভুল কৰিলোঁ। আমি সকলোৱে তাইক ইমান মৰম কৰিছিলোঁ, মইতো তাইক নিজৰ ছোৱালীৰ দৰে ভাবিছিলোঁ আৰু তাই তলে তলে এই ঘৰখন ধ্বংস কৰাৰ পৰিকল্পনা কৰিছিল। তাইক মই যিদিনাখন বিচাৰি পাম তাইক। দীপনে ফোন কৰিছিল নেকি? নাই, তাৰ পাছত আৰু কৰা নাই। কিবা ভাবি আছে? ভিন্দুৱে জানে মই যে এইবোৰ ক্ষেত্ৰত ভিন্দুৰ লগত ধেমালি নকৰোঁ। মোৰ বিশ্বাস ভিন্দুৱে অতি সোনকালে কিবা এটা কৰিব। কিন্তু মায়ে যেনেকৈ এবচন কৰা কথাটোত লাগি আছে মোৰ ভয়ে হয়। যদি কিবা কাৰণত মই মাৰ জেদৰ আগত হাৰ মানিবলগীয়া হয়। তেনেকুৱা একো নহয়, আৰু তই কিয় হাৰ মানিবি? নাজানো, সময় আৰু পৰিস্থিতিহে ক'ব কাক কেনেকৈ কোনে বাধ্য কৰায়। কি পল্লৱীয়ে? অঁ মা, যেতিয়া নন্দিতা প্ৰেগনেণ্ট বুলি দীপনে গম পালে তেতিয়া তাৰ সেই ডক্টৰজনৰ ওপৰত সন্দেহ হ'ল। তাৰপিছত আমি গৈ ডক্টৰজনক যেতিয়া ভালকৈ অলপ ভয় দেখুৱাই সোধপোচ কৰিলোঁ তেতিয়া সকলো কথা ওলাই পৰিল। দীপনক পাবৰ বাবে তাই ইমান তললৈ যাব পাৰে? অথচ সেইজনী পল্লৱীকে আমি সকলোৱে ইমান মৰম ইমান বিশ্বাস কৰিছিলোঁ। পল্লৱী নিচিনা ছোৱালীৰ ওচৰত বিশ্বাস মৰমৰ কোনো মূল্য নাই। এৰা, অতি মৰম অতি বিশ্বাসেও মানুহক কেতিয়াবা বিপদত পেলায়। মা, মোৰ মনত তেতিয়াৰ পৰাই এটা কথা বৰকৈ লাগি আছে। কি কথা? ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰতো পল্লৱীৰ হাত নাইতো। তোমাৰ কথাটোত সত্যতা আছে। এতিয়া মোৰো সন্দেহ হৈছে ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত পল্লৱীৰ হাত থাকিবও পাৰে। থাকিব পাৰে নহয় মা, আছেই। তুমি এটা কাম কৰা, প্ৰথমে পল্লৱীক খবৰ লোৱা তাই ক'ত আছে কি কৰিছে। হ'ব মা, মই সকলো ব্যৱস্থা কৰি আছোঁ। তাইক ইমান সোনকালে হাৰি যাবলৈ নিদিওঁ। ঠিকেই কৈছা। তাই যে এনেকুৱা কৰিব পাৰিব মই ভবাই নাছিলোঁ। মানুহৰ যে ইমান ৰং থাকিব পাৰে। সঁচাকৈ এই পৃথিৱীত মানুহ চিনি পোৱাটো আটাইতকৈ কঠিন কাম। মানুহক ভৰসা কৰিব নোৱাৰি। এতিয়া নন্দিতাৰ কথাটো আপুনি কি বুলি ভাবে? মোৰ ভুল হৈছিল। তাই যে এনেকুৱা এটা ষড়যন্ত্ৰৰ বলি হ'ব মই ভবাই নাছিলোঁ। মই ভাবিছিলোঁ তাইৰ সন্তান জন্ম দিব পৰা ক্ষমতা সঁচাকৈয়ে নাই। আহি গ'ল নহয় ঘূৰি পকি আকৌ একেটা কথাতে। মাক হ'ব পৰা নোৱাৰাটো একো ডাঙৰ কথা নহয়। সকলো নাৰীয়ে নিজৰ সন্তান কামনা কৰে। আটাইতকৈ ডাঙৰ কথাটো হ'ল তাই আমাৰ ঘৰৰ বোৱাৰী, আমাৰ ঘৰৰ সন্মান। বুজিছোঁ,
গতিকে তাইৰ সুখ দুখৰ সময়ত আপুনি মই আমি সকলোৱে তাইৰ লগত থাকিব লাগিব। এজনী ছোৱালী যেতিয়া বিয়া হয় আন এখন ঘৰলৈ গুচি আহে তেতিয়া তাইৰ লগত বহুতো সপোন লৈ আহে। আপুনি বা মই নিজৰ সন্তানক লৈ যেনেকৈ চিন্তা কৰোঁ সপোন দেখোঁ ঠিক তেনেকৈ বোৱাৰীজনীও নিজৰ সংসাৰখনক লৈ বহুত সপোন দেখে। তুমি কোৱা কথাবোৰ সঁচা, মইহে বুজাত দেৰি হ'ল। এতিয়া যিমান সোনকালে পাৰি নন্দিতাক ইয়ালৈ উভতাই আনিব লাগিব। দীপন আৰু নন্দিতাক লৈ কম টেনচন হৈছিল নে? এতিয়া নন্দিতাক সোনকালে ঘৰলৈ উভতাই অনাটো ভাল হ'ব। মোৰ কিন্তু ভয় হৈছে নন্দিতাৰ মাক দেউতাকে বা কি কয়, কাৰণ সিদিনাখন নীলাঞ্জনৰ যিহে ৰূপ দেখিলোঁ মোৰ কিন্তু সন্দেহ হৈছে। মা মা মন মন্দির মন মন্দির মন মন্দির মন মন্দির বাইদেউ, এতিয়াহে মোৰ মনটো অলপমান ভাল লাগিছে। দীপন আৰু নন্দিতাক লৈ কম টেনচন হৈছিল নে? এতিয়া নন্দিতাক সোনকালে ঘৰলৈ উভতাই অনাটো ভাল হ'ব। মোৰ কিন্তু ভয় হৈছে নন্দিতাৰ মাক দেউতাকে বা কি কয়, কাৰণ সিদিনাখন নীলাঞ্জনৰ যিহে ৰূপ দেখিলোঁ মোৰ কিন্তু সন্দেহ হৈছে। তেওঁলোকে যে কথাটো সহজভাৱে মানি ল'ব। মানুহৰ মন চিন্তাধাৰা সদায় একে নাথাকে নহয়, চাবা নীলাঞ্জনায়ো বুজি পাব। বুজি পালেতো ভালেই। একো নহয়, দীপনক এবাৰ নন্দিতাৰ লগত কথা পাতিব কোৱাচোন। দীপনে কৈছে নীলাঞ্জনে হেনো নন্দিতাক তাৰ লগত কথা পাতিবলৈ মানা কৰিছে, সেইকাৰণেইতো মোৰ চিন্তা হৈছে। নহ'লে এটা কাম কৰা, তুমিয়েই নীলাঞ্জনৰ লগত কথা পাতা। অঁ বাইদেউ, মই এবাৰ নীলাঞ্জনৰ লগত কথাটো পাতি চাম। হ'ব দিয়া, ময়ো মাৰ লগত কথাটো আলোচনা কৰি চাওঁ। এটা সমস্যা সমাধান হ'ব ওলাইছে, ৰাজু সোনকালে উভতি আহিলে। এটা সমস্যাৰ সমাধানৰ ৰাস্তা ওলাইছে যেতিয়া এইটো সমস্যাও সমাধান হ'ব। মোৰ ভগৱানৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। ৰাজক মই বহুত মিছ কৰিছো মা, সি থকা হ'লে এইবোৰ প্ৰব্লেম কেতিয়াবাই ছল্ভ হৈ গ'লহেঁতেন। তাক একো নক'লেও সি সকলো সমস্যাই বুজি পাইছিল। মোৰ জীৱনৰ প্ৰত্যেকটো কঠিন মুহূৰ্ত সি মোৰ লগত আছিল।
সি থকা হলে মোৰ জীৱনলৈ ইমান বিপদ নাহিলহেঁতেন। মা, ৰূপ কলৈ যাওঁ? চি বি আই অফিচৰ পৰা ফোন কৰিছিলে, মাতি পঠাইছে। ৰাজৰ বিষয়ে অলপ ডিটেইলছ লাগে। ৰবি, দীপু যাব তোৰ লগত। এনেকুৱা পৰিস্থিতিত গাড়ীখন উদ্ধাৰ হৈছে, সেইটোৰ পৰা ভাব হয় হয়তো ৰাজ আৰু উভতি নাহিব।